हाय गाइस वेलकम टू माय चैनल की खबर सकोरे आशा करिसु सकोले बहुत बेसि भाले आछे मोर आन एटा नतुन भिडिओ ले पुनर्बार आपोनालोक सकोलके स्वागतम जानाइछो। आजि कामाख्या मंदिर अम्बुबाची मेलार शेषरटो दिन हय इयात मय जोवा नाछिलो गैछिले मोर हाजबेन्ड तेओ अकनमान भिडिओ करि आनिछे तार माने इमान मानु हुइछे सारोखने मानु एकेबारे खोज दिबोले ठाइ नाइ তথাপিও তেনেকে অকণমান ভিডিও কৰি কৰি আনিছিলে। তাৰপিছত মই ভাবিলোঁ মোৰ ইউটিউব চেনেলত মই নিজে যেতিয়া ভিডিঅ'ৰ যোগেদি দেখিলোৱে আপোনালোককো দেখুৱাওঁ মা কামাখ্যা মন্দিৰৰ অম্বুবাচী মেলাৰ অকণমান দৃশ্য। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু শেষত চাই জনাব কেনেকুৱা পালে। কিমান মানুহ হৈছিলে চাৰিওফালে মানুহ মানুহ একেবাৰে খোজ দিবলৈ ঠাই নাই কিবা কৈ উঠি গৈছে ওপৰলৈ এনেকুৱা। আমি মহিলাসকলটো যোৱাটো একেবাৰে সম্ভৱ নহয় বাচ্চালৈ, তথাপিও বহুত মানুহ যায় এনেকৈ মা কামাখ্যা মন্দিৰৰ ওচৰলৈ। আৰু ইয়াৰ পৰাই প্ৰণাম জনাইছোঁ তেওঁ মা কামাখ্যাক। এনেকৈ ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ মাজলৈ। जुग जुग जी रे तेरा जम्मू धरा
দিব বুলি।